জিঅ' সিম নিশ্চয় আপোনালোক সকলোৰে আছে আজি আপোনালোকক মই এটা নতুন ট্ৰিক জনাম অৰ্থাৎ এই ট্ৰিকটোৰ জৰিয়তে আপোনালোকে যদি 98 নাইবা 149 জিয়ে ৰিচাৰ্জ নকৰক কিয় প্ৰতিটো ৰিচাৰ্জত আপোনালোকে 50 টকাৰ ডিসকাউন্ট পাব নিশ্চয় এটা বহুত ভাল অফাৰ হ'বলৈ গৈ আছে গতিকে ভিডিওটো সম্পূৰ্ণ চাই থাকিব মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ অলপ দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো ভিডিওটো এতিয়া লাইক কৰি দিয়ক আৰু পাছলৈ যদি ট্ৰিকটো বেয়া পায় তেন্তে ডিসলাইক কৰিব আৰু আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিব নাপাহৰিব যাতে আপোনাৰ যদি এই ট্ৰিকটোৰ পৰা হেল্প নহয় তেনেহলে তেওঁলোকৰ নিশ্চয় এই ট্ৰিকটোৰ পৰা সহায় হ'বই গতিকে প্ৰথমতে আপোনালোকক মই জনাই দিছো যে আপোনালোকক এই ট্ৰিকটোৰ বাবদ প্ৰয়োজন হ'ব আপোনালোকৰ মাই জিঅ' এপ্লিকেশন আৰু লগতে আপোনালোকে আপোনালোকৰ যিটো জিঅ' নাম্বাৰ হয় সেই জিঅ' নাম্বাৰটোত আগতে ৰিচাৰ্জ কৰা হ'ব লাগিব যাৰ ফলত আপোনালোকৰ যিটো মাই জিঅ' এপ্লিকেশন হয় তাত আপোনালোকৰ কেইখনমান 50 টকীয়া জিঅ'ৰ ফালৰ দিয়া ভাউচাৰ এনে পৰি থাকিব আপোনালোকে যদি সাধাৰণতে মাই জিঅ' এপ্লিকেশনৰ পৰা ৰিচাৰ্জ কৰে তেন্তে আপোনালোকে 399 299 এনেকুৱা ধৰণৰ যিবিলাক ডাঙৰ এমাউন্টৰ ৰিচাৰ্জ হয় সেই এমাউন্ট বিলাক ৰিচাৰ্জ কৰিলেহে আপোনালোকে 50 টকাৰ ডিসকাউন্টটো পায় কিন্তু আজি আপোনালোকক এক্সক্লুসিভলি এটা নতুন ট্ৰিক ক'বলৈ গৈ আছো সেইটো হৈছে যে আপোনালোকে 98 বা 149 এনেকুৱা ধৰণৰ ৰিচাৰ্জ কৰিলেও আপোনালোকে 50 টকাৰ ডিসকাউন্টটো পাব তাৰ বাবে আপোনালোকে আপোনালোকৰ যিটো মাই জিঅ' এপ্লিকেশন হয় সেই মাই জিঅ' এপ্লিকেশনটো ওপেন কৰিব তাৰ পিছত আপোনালোকে যিটো মাই ভাউচাৰ বুলি সেকশন আছে আপোনালোকে যাব লাগিব এতিয়া আপোনালোকে ইয়াতে দেখা পাইছে ইয়াত আপোনালোকে যিটো বাই অপচন আছে বাই অপচনটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকৰ যিটো প্ল্যান আছে অৰ্থাৎ 399 149 এনেকৈ সকলো বিলাক দেখা পাব ইয়াতে আপোনালোকে 149 কৰিব বিচাৰিছে নে 98 কৰিব বিচাৰিছে সেই অনুযায়ী আপোনালোকে সিলেক্ট কৰিব ইয়াতে মই বৰ্তমান 149 সিলেক্ট কৰিছো আৰু তেনেকৈ আপোনালোকে কেৱল মাত্ৰ মনত ৰাখিব যে ইয়াতে অকল 149 সিলেক্ট কৰিলে নহব ইয়াত আপোনালোকে তললৈ যাব আৰু তলত গৈ 11 টকীয়া যিটো এক্সিস্টিং ডাটা প্ল্যানটো আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত আপোনালোকে প্ৰসিড কৰি দিব আৰু প্ৰসিড কৰাৰ পাছত আপোনালোকে যিকিটা প্ল্যান সিলেক্ট কৰিলে সেই প্ল্যান গিটা ইয়াতে শপিং কাৰ্ট হিচাপত শো কৰিব ইয়াতে আপোনালোকে দেখা পাইছে 149 মই সিলেক্ট কৰিছো আৰু লগতে 11 টকীয়া প্ল্যানটো সিলেক্ট কৰিছো গতিকে দুইটা প্ল্যান ইয়াতে আহিছে আৰু ইয়াতে টোটাল 160 रुपीस ইয়াতে শো কৰি আছে অকনমান ওয়েট কৰিব কাৰণ ইয়াৰ পৰা 50 টকা ডিসকাউন্ট অটোমেটিক্যালি হৈ যাব মই আপোনালোকক দেখাই আছো তাৰ পিছত আপোনালোকে ইয়াতে যদি বাই অপচন আছে বাই অপচনটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ পাছত এনেকুৱাকৈ আহি যাব ইয়াত আপোনালোকে দেখা পাইছে এপ্লাই ডিসকাউন্ট ভাউচাৰ আপোনালোকৰ এই যিখিনি ভাউচাৰ থাকিব সেই ভাউচাৰখিনি আপোনালোকৰ অলৰেডি আছেই মই জানো সকলোৰে থাকিব গতিকে আপোনালোকে ইয়াতে এপ্লাই ডিসকাউন্ট ভাউচাৰ ক্লিক কৰিব আৰু ক্লিক কৰি ইয়াতে যদি 50 বুলি লিখা আছে যে এই 50 টো ক্লিক কৰিব আৰু ক্লিক কৰি ইয়াতে ইউজ ইট টো সিলেক্ট কৰিব এতিয়া আপোনালোকে দেখা পাইছে যে 160 - 50 110 110 টকা হৈ গল এতিয়া আপোনালোকে দেখা পালে যে 149 টো ৰিচাৰ্জ লগতে 11 টকীয়া এটা ডেটা বুষ্টাৰ পাব যাৰ বাবদ আপোনালোকে পে কৰিব লাগিব 110 110 টকা কেৱল যদি আপোনালোকে এই যিটো প্ল্যান আছে এই প্ল্যানটোৰ জায়গা যদি আপোনালোকে 98 সিলেক্ট কৰে তেনেহলে সেই অনুযায়ী এটো ডিডাকশন হৈ যাব তাৰ পিছত আপোনালোকৰ যিটো পেমেন্ট অপচন অৰ্থাৎ ইউপিআই যদি আপোনালোকৰ হাতত আছে তেনেহলে ইউপিআই থ্ৰু দি আপোনালোকে পেমেন্ট কৰিব পাৰে নাইবা আপোনালোকৰ হাতত যদি ক্ৰেডিট ডেবিট কাৰ্ড বা নেট বেংকিং বা ফোন পে বা পেটিএম আপোনালোকৰ যি আছে সেই অনুযায়ী আপোনালোকে পেমেন্ট কৰি দিব পেমেন্ট কৰি দিয়াৰ পিছত আপোনালোকে দেখা পাব যে এই যিটো পেমেন্টটো সাকসেস হৈ যাব আৰু তাৰ পিছত আপোনালোকৰ যিটো মাই ভাউচাৰ সেকশন আছে সেই মাই ভাউচাৰ সেকশনত আপোনালোকে দেখিছে মোৰ ইয়াতে বহুত এনেকুৱা ভাউচাৰ আছে যিখিনি নেকি মই কিছুদিন আগতে ৰিচাৰ্জ কৰিছো অৰ্থাৎ মই যোৱা কালি ৰিচাৰ্জ কৰিছো কাৰণ যোৱা কালি এই নতুন ট্ৰিকটো পাইছো মই গতিকে আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিছো গতিকে এই যিখিনি ভাউচাৰ থাকিব এই ভাউচাৰখিনি পাছলৈ আপোনালোকে ৰিডিম অৰ্থাৎ আপোনাৰ একাউণ্টত ভৰাব পাৰিব যদি আপুনি ভাবে যে আপোনাৰ বন্ধু নাইবা আপোনালোকৰ ঘৰৰ কাৰোবাৰ একাউণ্টত আপুনি ট্ৰান্সফাৰ কৰি তেওঁৰ পৰা পইচা ল'ব পাৰে আপোনালোকে ইচ্ছা কৰিলে আপোনাৰ সাপোজ বন্ধুৱে যদি কয় যে আপোনালোকক 149 টা ৰিচাৰ্জ কৰিব লাগে তেনেহলে আপোনালোকে আপোনাৰ ইয়াত যিটো ভাউচাৰ আছে সেই ভাউচাৰটোকে আপুনি সেই নাম্বাৰটোলৈ ট্ৰান্সফাৰ কৰি দিব পাৰে তেতিয়া তাৰ বাবদ আপুনি 149 সেই ৰিচাৰ্জটো আপোনালোকে 110 টকাতে আপোনালোকে কৰিলে গতিকে নিশ্চয় এই অফাৰটো এটা ভাল অফাৰ গতিকে আপোনালোকে যিমান পাৰে ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই অফাৰটোৰ বিষয়ে গম পায় আজিলৈ এৰিছো এটা বেলেগ ভিডিওত আমি লগ পাম ধন্যবাদ জয় অসম